তিতাবৰত কৰোনাৰ ত্ৰাহ যান বাহন চলাচলৰ ক্ষেত্ৰত নতুন নিয়ম বান্ধি দিয়া হৈছে যুগ্ম অযুগ্ম সংখ্যাৰ নতুন নিয়ম বলবৎ কৰা হৈছে সোমবাৰৰ পৰা বলবৎ হ'ব এই নিয়ম সকলোৱে মাস্ক ব্যৱহাৰ কৰিব লাগিব মাস্ক ব্যৱহাৰ নকৰিলে ভৰিব লাগিব জৰিমনা যান বাহনৰ ক্ষেত্ৰতো নিয়ম ভংগ কৰিলে জৰিমনা ভৰিব লাগিব আমি তিতাবৰলৈ গৈছো পোনপটীয়া সম্প্ৰচাৰত উপস্থিত আছে সঞ্জীৱ দত্ত হয় সঞ্জীৱ দত্ত আপোনাৰ কাষলৈ আহিছো যান বাহন চলাচলৰ ক্ষেত্ৰত নতুন নিয়ম এতিয়া বান্ধি দিয়া হৈছে তিতাবৰত আৰু লগতে যুগ্ম অযুগ্ম সংখ্যাৰ নতুন নিয়ম বলবৎ কৰা হৈছে আৰু সোমবাৰৰ পৰা বলবৎ হ'ব এই নিয়ম সকলোৱে মাস্ক ব্যৱহাৰ কৰিব লাগিব আৰু যদিহে মাস্ক ব্যৱহাৰ নকৰে তেনেহলে জৰিমনা ভৰিব লাগিব আৰু যান বাহনৰ ক্ষেত্ৰতো নিয়ম ভংগ কৰিলে জৰিমনা ভৰিব লাগিব আমি সঞ্জীৱ দত্তৰ সৈতে সংযোগ স্থাপন কৰিছো পোনপটীয়া সম্প্ৰচাৰত গৈছো সঞ্জীৱ দত্ত কি জনাব ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা দিনক দিনে বৃদ্ধি হোৱাৰ ফলত তিতাবৰ প্ৰশাসনে এখন আইন জাৰি কৰিছে যেহেতু সোমবাৰৰ পৰা তিনিদিন ধৰি যুগ্ম সংখ্যা আৰু তিনিদিন সপ্তাহত তিনিদিন অযুগ্ম সংখ্যাৰ গাড়ীসমূহ ৰাজপথত চলাচল কৰিব পাৰিব আৰু তাকে নকৰি যদি ৰাইজ যিসকল ৰাইজ আছে যাৰ যান বাহন আছে সেইসকলে যদি এই নিয়ম ভংগ কৰে তেনেহলে জৰিমনা বিহিব প্ৰশাসনৰ তৰফৰ পৰা আৰু আনহাতে কোৱা হৈছে যে মাস্ক সম্পূৰ্ণ মাস্ক লগাব লাগিব সকলোৱে মাস্ক ব্যৱহাৰ কৰিব লাগিব আৰু যদি মাস্ক ব্যৱহাৰ নকৰে তেনেহলে তেওঁলোকৰ ওপৰত জৰিমনা বিহা হ'ব আজি তিতাবৰ প্ৰশাসনে সমগ্ৰ তিতাবৰ অঞ্চলত মাইকযোগে ঘোষণা কৰিছে যে এই আইন সকলোৱে মানি চলিব লাগিব যাতে এই কৰোনা যিটো সংক্ৰমিত হৈ আছে এই সংক্ৰমিত যাতে এই সংক্ৰমণ যাতে বৃদ্ধি নহয় তাৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা এনে কঠোৰ নিয়ম বান্ধি দিছে আৰু মই মোৰ সহযোগী আছে মোৰ সহযোগীয়ে প্ৰথমতে দেখুৱাইছে যিহেতু আমি ৰাতি নিশাৰ দৃশ্য নিশাও এতিয়া দেখা গৈছে যিহেতু এই সময়ত কাৰ্ফিউ আছে আৰু এই কাৰ্ফিউ সময়ত এতিয়া ৰাজপথ সম্পূৰ্ণৰূপে খালী দেখা গৈছে তাৰ পাছতো কিন্তু যিসকল আৰক্ষী আছে তিতাবৰ আৰক্ষীসকলে কঠোৰ দৃষ্টি ৰাখিছে যাতে কোনো লোক যাতে যান বাহনেই হওক বা পথচাৰীয়ে হওক কোনো যাতে অহা যোৱা কৰিব নোৱাৰে তাৰ বাবে কঠোৰ নিৰ্দেশ জাৰি কৰাৰ পাছত তেওঁলোকে কঠোৰভাৱে তেওঁলোকে তালাচী অভিযানো ইতিমধ্যে অব্যাহত ৰাখিছে আমাৰ ইয়াতে এজন লোক আছে যিহেতু তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম তেওঁ কি ক'ব এই সন্দৰ্ভত আপুনি কি ক'ব যিহেতু এই যুগ্ম অযুগ্ম সংখ্যাৰ পুনৰবাৰ আকৌ জাৰি কৰিছে প্ৰশাসনৰ তৰফৰ পৰা কি ক'ব যোৰহাট জিলা প্ৰশাসনে যি যুগ্ম অযুগ্ম সংখ্যাৰ যান বাহনৰ নীতিটো বা মানে প্ৰযোজ্য কৰিছে এইটো খুব ভাল কৰিছে যিহেতু কৰোনা মহামাৰী এতিয়া সমগ্ৰ বিশ্বৰ লগতে অসমতো পূৰ্ণতভাৱে বাঢ়িবলৈ ধৰিছে বোধ কৰোঁ আজিৰ তাৰিখত এতিয়া 11,000 আক্ৰান্তৰ সংখ্যা 11,000 পাৰ হৈ গ'ল গতিকে সমূহ জনসাধাৰণে আপোনাৰ মাস্ক ব্যৱহাৰ কৰিব লাগিব আৰু ছ'চিয়েল ডিষ্টেন্স আৰু মাস্ক ব্যৱহাৰটোৱে আজিৰ তাৰিখত উত্তম পন্থা যাতে ইয়াৰ এতিয়ালৈকে ঔষধ ওলোৱা নাই গতিকে প্ৰশাসনৰ লগত সমগ্ৰ অসমৰ জনসাধাৰণ তথা তিতাবৰ জনসাধাৰণেও এই ক্ষেত্ৰত সহযোগ আগবঢ়াওক আৰু যুগ্ম অযুগ্মৰ যি মানে অধ্যাদেশ বা নীতি জিলা প্ৰশাসনে আনিছে এই ক্ষেত্ৰত সমূহ জনসাধাৰণে ইয়াত সহযোগ আগবঢ়াওক যিহেতু এইটো সময়টোত আমি সকলোৱে একগোট হৈ প্ৰশাসনক সহায় কৰিব লাগে হয় ৰাইজেও বুজিছে যিসকল তিতাবৰ ৰাইজ আছে সেইসকল সচেতন এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো